চিত্ৰদাৰ গাতহে ভূত লাগিছে বুলি কৈছিল দেউতাই। আমাৰ ইয়াতো ভূত থাকে নেকি? পেৰেলাইচিছে কোঙা কৰা কামত নহা বুঢ়া বুলি ভাবহত নহ, এতিয়া দুখুৱাই দিম নহয়। যি মানুহৰ নাতিয়েকৰ খবৰ ল'বলৈ সময় নাই তেনেকুৱা ব্যক্তিৰ লগত কথা পতাৰ মোৰ কোনো আগ্ৰহো নাই। অ' প্ৰেম, অ' প্ৰেম, ক'ত আছ তই? আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।